সরকারি চিকিৎসালয়ৰ ঔষধ প্রয়োগ করার আগত সাবধান হক, অন্যথা বিপদ হব পাৰে আপোনাৰো। ধিঙত সরকারি চিকিৎসালয়ৰ আজব কাণ্ড। ধিং অসামরিক চিকিৎসালয়ত এক নাভূত নাচুত কাণ্ড সংঘটিত হৈছে। চিকিৎসালয়খনৰ কর্তৃপক্ষই এগৰাকী ৰোগীক দিলে ম্যাদ উকলা চেলাইন। ধিঙৰ ৰজাবাৰীৰ জাহানাৰা বেগম নামৰ মহিলাগৰাকীৰ বুকুৰ বিষ হোৱাত পৰিয়ালৰ লোকে মহিলাগৰাকীক ভৰ্তি কৰাই ধিং অসামৰিক চিকিৎসালয়ত। চিকিৎসকে পৰীক্ষা কৰাৰ পাছত মহিলাগৰাকীক দিলে এটা চেলাইন। কিন্তু চেলাইন দিয়াৰ কিছু সময়ৰ পাছত পৰিয়ালৰ লোকসকলে প্ৰত্যক্ষ কৰে যে ম্যাদ উকলিছে চেলাইনটোৰ। যোৱা এপ্ৰিল মাহতে উকলি গৈছিল চেলাইনটোৰ ম্যাদ। লগে লগে হস্পিটেল কৰ্তৃপক্ষক অৱগত কৰাত সলনি কৰি দিয়ে চেলাইনটো। এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এই ম্যাদ উকলা চেলাইনটোৰ পৰা যদি কিবা প্ৰতিক্ৰিয়া হয় তেনেহলে কোনে দায়িত্ব ল'ব ৰোগীৰ? মানুহজনী বুকুত পেইন, ৰাতি 9টাৰ পৰা আৰম্ভ হ'ল, চিভিলত আনিছোঁ ৰাতি, ৰাতি বেজী মাৰিলে দুটা, বেজী মাৰি কৈছে যে নাই ঠিকে আছে, ৰাতি পাৰ হৈ গ'ল। আকৌ ৰাতিটো পাৰ হ'ল, ৰাতি ঘৰত গুচি গ'লোঁ, ৰাতিপুৱা আকৌ পেইন আৰম্ভ হ'ল। এতিয়া আনিছোঁ, এতিয়া বাইদেউ ডক্টৰ ডাক্তৰ বাইদেউ লিখি দিছে, প্ৰেছক্ৰিপশ্যন ঔষধ আনিলোঁ, বেজী মাৰিলে দুটা নে তিনিটা, আৰু এটা সৰু চেলাইন আনিছোঁ, সেইটো মাৰিলে চিভিলৰ পৰা দিলে এটা ডাঙৰ চেলাইন। এয়া মাৰিছোঁ প্ৰায় 5 গ্ৰাম গুচি গৈছোঁ। এতিয়া পাছতে চালোঁ যে দুমাহতকৈ বেছি মেদ গুচি গ'ল, মেদ নাইকিয়া যোৱা। অঁ, সেই দিলে তাৰপিছত আকৌ বাইদেউক সুধিছোঁ, এছিষ্টক সুধিছোঁ যে এই ঘটনা আপুনি কি দিলে, বোলো হেৰি নাই, মেদ নাইকিয়া অকল চেলাইন দিছে, এক্সপায়াৰ ডেট হেৰি দিলে। পাছে কৈছে যে নাই অলপ আহি পাছত খুলি লৈ গ'ল। ধিঙৰ পৰা হেমেন ডেকাৰজাৰ ৰিপৰ্ট, টাইম ইট।